বৰ্তমান মই তেনেকৈ মোক কোনো ইনফৰমেশ্যন দিয়া নাছিলে। তাৰপিছত ময়ো তেনেকৈ গোপন সূত্ৰে গম পালোঁ। গম পাই পেলাই আমাৰ RTFৰ যোগেদি মই সংবাদ পালোঁ যে এখন মালবাহী ট্ৰেইন কণ্টেইনাৰ আৰু তেনেকুৱা মানে ডাবাটো খুলি গৈছিলে। খুলি যোৱাৰ পিছত আকৌ অট'মেটিক পিছত জোৰা লগাই পেলাই কোনো গুচি গৈছে। ইমানখিনি মই জানো আৰু RTFৰ ষ্টাফৰ যোগেদি। তেনেকুৱা কোনো হানি বিঘিনি হোৱা নাই আৰু হানি বিঘিনি হোৱাহেঁতেন মই গম পালোঁ হয়। গতিকে তেনেকৈ সুকলমে আকৌ গাড়ীখন গুচি গৈছে আমাৰ ইয়াৰ পৰা বুলি মই ইমানখিনিলৈকে জানো। এইটো 11:30 এনেকুৱা ভিতৰত পিছত মই গম, কিন্তু মই ইমানখিনিলৈকে গম পোৱা নাছিলোঁ। মই আজিহে এতিয়াহে গম পাইছোঁ আৰু সেই বিষয়ে মই RTFক যোগেদি মই সংবাদটো ল'লোঁ। তেখেতসকলে জনাইছে যে তেনেকুৱা ঘটনাটো যে এখন কণ্টেইনাৰ এখন ট্ৰেইন এখন আহি আছিলে, মাল লোৱা গাড়ী, মাল লোৱা গাড়ীখনতে মানে ইঞ্জিন ডাবাটো খোল খাই গৈছিলে আৰু খোল খাই যোৱাৰ পিছতেই পিছত আকৌ সেইটো লগৰ লগত সিহঁতে জইন কৰি পেলাই লৈ গুচি গৈছে। ইমানখিনি মই জানো আৰু। অঁ কোকৰাঝাৰ মানে চেঁচাপানী আমাৰ কোকৰাঝাৰ ষ্টেচন নোপোৱাৰ আগতে আৰু। অঁ এনেকৈতো আমিতো ইনফৰ্মেশ্যন পালে আমি লগৰ লগত যাওঁ, লগত গৈ আমি যিমানখিনি আমাৰ কৰিবলগীয়া কৰ্তব্যখিনি আমাৰ ষ্টাফৰ দিয়ে আমি গোটেইখিনি সম্ভাৱনা কৰোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।